খেতি মানে এনে ধৰ আচলতে মই এইখিনি তামোল খেতি তামোল কৰাৰ কাৰণে কি কৰিছিলোঁ মানে কিবা এটা মনত আহিল যে তামোল কৰাৰ আগতে মাটিটো যে চোৱা হ'লোঁ চোৱাৰ পিছত অলপ মূলা অকণমান কৰিলোঁ মূলাটো ভালে পইচা পালোঁ তাৰপিছত এটা ভাব এটা আহিল কি তামোলখিনিৰ লগে লগে যদি মই জলকীয়া কিছুমান কৰি ল'ব পাৰোঁ মানে জলকীয়াখিনি কৰিলেতো তামোলখিনিও বাচি যায় মোৰ সাৰো পাব মানে হেৰি ভাবি ইয়াত জলকীয়া দিলোঁ আৰু কলগছ মানে মাৰ্ভক কল কিছুমান ৰুই দিলোঁ আৰু আৰু এনে খেতি তাৰমানে মই তিতাকেৰেলা তাৰপিছত ৰঙালাও তাৰপিছত কোমোৰা জিকা ভল তিঁয়হ মানে যিখিনি আমাৰ সাধাৰণতে ঘৰৰ লাগে প্ৰায় নিজে কৰিছোঁ এটা বনাই ঘৰততো কোৱাখিনি খানে যিখিনি দৰ এতিয়া এক্সেছ হৈ যায় কি কৰিম এতিয়া বজাৰত লৈ যাওঁ বিক্ৰী কৰি দিওঁ এনে চবেই বিচাৰে আৰু ঘৰৰ চব্জি খায়ো ভাল পায় মানে বজাৰত নিলে সকলোৰে আগ্ৰহ এটা থাকে কি ঘৰুৱা চব্জি এটা ফালে মানে বহুত ভাল পায় মানে বহুতে মানে বেপাৰী কিছুমান থাকে সিহঁতে ৰখি থাকে কিন্তু মোৰ চব্জি লোৱাৰ লগে লগে মানে বিশেষকৈ বাঢ়ব তাৰ লগে লগে শেষ হৈ যায় আৰু মোৰ মোৰ শিক্ষাগতাৰ যিহেতু শিক্ষক মই শিক্ষকৰ মেইন কৰ্তব্য হ'ল শিক্ষকৰ মেইন স্কুলৰ সময়মতে যোৱাটো আৰু লগতে পাঠদান কৰাটো মোৰ নৈতিক দায়িত্ব আৰু সেইখিনি মই সুচাৰুৰূপে পালন কৰি আছোঁ সময়মতে মই বিদ্যালয়লৈ গৈছোঁ আৰু টাইমমতে মই বিদ্যালয়ৰ পৰা ওলাই আহিছোঁ অহাৰ পিছত মই যিখিনি আজৰি সময় পাম সেইখিনি সময়তহে মই এই কামখিনি লাগি থাকোঁ অকণমান নিয়োজন মানে কি মোৰ ঘৰৰ কাষৰে দুই এজন এনে থাকে যে সিহঁতক কৈ যাওঁ যে এইখিনি লাগি থাক সিহঁতক কিবা এটা হাজিৰা এটা দি দিওঁ তই মজুৰি এটা এই সিহঁতৰো কিবা এটা হয় পৰিয়ালটো মানে ধৰ মোৰ লগতে ধৰ দুটা পৰিয়াল মই হয়তো ৰক্ষণাবেক্ষণ চলি আছে আৰু